Hey guys, welcome back to my YouTube channel Prosenjit blog. Guys, aji goi asu Nalbari Rashot. Mane Nalbari Rashot aji lage goi pua nai. Aji prothom bar goi asu aro mul logo ase. Subroto, oi Subroto bhai. Nalbari Rashot agot goisa na? Ji ebar first time. Ebar first time Nalbari Rashot goi asu Nalbari Rash kenoka hoy? Mousam logote apnaloku olop solop dekhom. Mane bo din dheri moi video bonua nai. Ekhane mane blog kenake bonai olop olop pahori goisu system bila. Olop excited hoy asu mane Nalbari Rash sai ho kenoka lage. Tamam bhir hoy gela. Even video mazot kenake blog bonam. এতে আছো গোরেশ্বর স্টেশনত গোরেশ্বরৰ পৰা যাম নলবাৰী ট্ৰেইন আহি আছে ট্ৰেইন বৰ্তমান লেট আছে আৰু মানে মোৰ মাতটো অলপ ভাঙি আছে সেইকাৰণে চাগে আজি ভয়েছটো ভাল নাহিব পাৰে কাৰণ কেইদিনমান ধৰি ৰাগ চাই আছো ৰাগ চাইছে মানে মাতটো বহি গৈছে A few moments later আৰু এতিয়া আহি পাইছো নলবাৰী ষ্টেচনৰ চাইডে গৈ আছো ৰাগ চাবলৈ Rinku Singh, A few inches later. A few inches later. Twin Tower. রাতি 11টা বাজিব হল এটা সব ভিড় কমায় নাই আহি গলো আৰু নলবাৰী ৰাখৰ পৰা নলবাৰী ৰাখ চাই বহুত মজা লাগিলে আৰু তাত বহুতো শিকিবলগীয়া আছে জানিবলগীয়া আছে আৰু এনজয় কৰিবলগীয়াতো আছেই আৰু তাত ধুনীয়াকৈ ভাৰতৰ ঐতিহ্য আৰু গৌৰৱো প্ৰদৰ্শন কৰি দেখুৱাইছে আপোনালোকে তাত চাব গোটেইখিনি ইমান ডাঙৰ এৰিয়ালৈ ৰাখ মহোৎসৱ পালন কৰিছে আপোনালোককতো ৰাখৰ গোটেইখিনি প্ৰতিমূৰ্তি দেখুওৱা নাই দুই এটা দেখুৱাইছোঁ আৰু কিছুমান মেচিনৰ প্ৰতিমূৰ্তিও আছে সেইখিনি দেখুৱাইছোঁৱে বাৰু আৰু মীনা বজাৰটোতো দেখা পাইছে ইমান ডাঙৰকৈ হৈছে মীনা বজাৰ আৰু তাত মানুহৰ গেডেৰিং আৰু বেছি মানুহ নহ'লে ৰাখত গৈ মজাও নালাগে মানুহ বেছি হ'লে ৰাখত গৈ ভাল লাগে আৰু যিহেতু মই নলবাৰী ৰাখত আগত গৈ পোৱা নাই এইবাৰ প্ৰথমবাৰে গৈছোঁ সেইকাৰণে স্মৃতি হিচাপে এটা ব্লগ এটা বনাই ৰাখিছোঁ আৰু বহুদিন ধৰি আমাৰ চেনেলটোত ব্লগ আপলোড দিয়া হোৱা নাছিলে সেইকাৰণে ভাবিলোঁ যে ব্লগ এটা আপলোড দি চাওঁ চেনেলটো ঠিকে আছে নে নাই যিহেতু বহুদিন ধৰি ভিডিঅ' বনোৱা নাই গতিকে আজিৰ ভিডিঅ'টো বা কেনেকুৱা হৈছে জনাবচোন
আর আপনাদের কত কত রাখছিলে তাকে জানাব। আর যখন নলবাড়ি রাখছে বলে যাম বলে ভাবিছে সোনকালে যাব চাইব। আট তারিখলকে আছে, মই যোগালি তিন তারিখে গেছিলো, আজি চারি তারিখ, আজি ভিডিওটি এডিট করে আসো, সাগে আজি আপলোড দিয়ে দিম। আর যখন রাখত যাব পারা নাই ভিডিওটি চাই লব। আজির ভিডিওটি মূর আওয়াজটা অল্প বেয়া হব পড়ে, কারণ কেদিন ধরে রাগ চাই চাই মূর মাতটা অল্প বহি গেছে, কাহ হয়ে গেছে অল্প।